মই মোহাম্মদ আব্দুর রহমান আজি আমি আহিছিলোঁ সত্যনারায়ণ চাহ বাগিচাত এটি বিনামূলীয়া চকু চিকিৎসা শিবিরৰ কাৰণে। আজি আহি আমি ইয়াত বহুত সুখী হৈছোঁ, দেখিছোঁ যে বহুতো লাইনত বহুতো ৰোগী আছে, এনেকুৱা ধৰণৰ যিসকলৰ কেটেৰেকত ভুগি আছে বা অন্যান্য সমস্যাও আছে, তেখেতলোকক আজি আমাৰ ইয়াত এই ফ্ৰী স্কেনিং কৰা হৈছে। আৰু যিসকল কেটেৰেক ৰোগী পোৱা গৈছে ইয়াত এই স্কেনিঙত, তেখেতসকলক আমি আমাৰ ফালৰ পৰাই বিনামূলীয়াকৈ ডিব্ৰুগড় ডিষ্ট্ৰিক্টলৈ চকু হস্পিটেললৈ লৈ যোৱা হ'ব। লগতে তেখেতলোকক বিনামূলীয়া অস্ত্ৰোপচাৰৰ লগতে অহা যোৱা আৰু খাদ্য পানীও যোগাৰ কৰা হ'ব। তাৰ কাৰণে বহুতো ইয়াত ৰাইজৰ আমাৰ সহায় সহযোগিতা পাইছোঁ, চিকিৎসালয়ৰ কৰ্তৃপক্ষ সহায় কৰিছে, আৰু আপোনাৰ চাহ বাগিচাৰ অন্যান্য লোকসকলেও আমাক যথেষ্টখিনি সহায় কৰিছে। তাৰ বাবে আমি যথেষ্ট সুখী হৈছোঁ। আশা কৰোঁ আগন্তুক দিনতো যদি তেনেকুৱা ধৰণৰ কিবা সমস্যা গাঁৱত হওক বা চাহ বাগিচাত হওক দেখা দিয়ে, তেতিয়া আমাৰ লগত যোগাযোগ কৰিব পাৰিব আপোনালোকে। আৰু ইয়াতে আমাৰ সকলো ফোন নম্বৰ পে ইত্যাদি দিয়া আছে, আপোনালোকে সকলোৱে লক্ষ্য কৰিব পাৰে, যোগাযোগ কৰিলে আমিও সুখী হ'ম আৰু আমাৰ সমাজখনৰ যিসকল ধৰি লওক অন্ধতামুক্ত আমি দূৰ কৰিবলৈ সক্ষম হ'ম। ধন্যবাদ। আমি বাহিৰ